নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ত আমি আপোনালোকক দেখুৱাবলৈ গৈ আছো আসাম হায়াৰ সেকেন্ডাৰী যিখন ৰিজাল্ট আছে সেইটো আপোনালোকে কেনেকৈ চেক কৰিব আপোনালোকে জানে যে 28 এপ্ৰিল 2026 ৰাতিপুৱা 10:30 ৰিজাল্টস এনাউন্স কৰা হ'ব আমি আপোনাক অফিচিয়েল সোৰ্সৰ পৰা ৰিজাল্টস সমূহ কেনেকৈ চেক কৰে সেইটো সম্পূৰ্ণ দেখুৱাবলৈ গৈ আছো আপোনালোকক এই ভিডিঅ'ত আমি ষ্টেপ বাই ষ্টেপ প্ৰসেছ দেখুৱাম কেনেকৈ আপোনালোকে আপোনালোকৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল চেক কৰিব পাৰিব আপোনালোকক আমি জনাব বিচাৰো যে আমি এই ভিডিঅ'ৰ ডেসক্ৰিপচনত তিনিটা লিংক দিম যত দুটা ৱেবছাইটৰ লিংক থাকিব আৰু এখন থাকিব মোবাইল এপৰ লিংক আপোনালোকে মোবাইল এপও ইনষ্টল কৰিব পাৰে এন্ড্ৰইড এপ ইনষ্টল কৰিলে আপোনালোকে অতি সহজে সোনকালে ৰিজাল্টটো চেক কৰিব পাৰিব লগতে যিসমূহ ৱেবছাইট দিম আমি সেইসমূহ অফিচিয়েল সোৰ্সৰ ৱেবছাইট হয় কিয়নো আমি দেখা পাইছো বহুকেইজনে বহুকেইটা ফেক ৱেবছাইট প্ৰচাৰ কৰি আছে বহুকেইজনে পাব্লিছ কৰি আছে আমি অফিচিয়েল ৱেবছাইট হয় আমাৰ তাত ৰিজাল্ট দিব বুলি কিন্তু আপোনালোকে মনত ৰাখিব জিটি ৱেবছাইটত গৈ আপোনালোকে নিজৰ পাৰ্সোনেল ডিটেইলছ যেনে ধৰণৰ মোবাইল নম্বৰ নাম বা এই ধৰণৰ ৰোল নম্বৰ এই ইনফৰমেশন সমূহ দিলে তেওঁলোকে আপোনালোকৰ ইনফৰমেশন সমূহ মিসইউজ কৰিব পাৰিব এনে ধৰণৰ ইনফৰমেশন যতে ততে প্ৰভাইড কৰিলে আপুনি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে এতিয়া আমি সৰ্বপ্ৰথমে আপোনাক ষ্টেপ বাই ষ্টেপ প্ৰসেছ দেখুৱাম আপুনি কেনেকৈ ৰিজাল্টটো চেক কৰিব পাৰিব সৰ্বপ্ৰথমে আপুনি এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰিব লাগিব যদি আপোনালোকে ডাইৰেক্টলি লিংকসমূহ ভিজিট নকৰে iresults.net নামৰ এখন ৱেবছাইট আছে এই ৱেবছাইটত এনে ধৰণৰ এটা ইন্টাৰফেস আহিব এই ৱেবছাইটখন অফিচিয়েলি পাৰমিটেড ৱেবছাইট হয় আপোনালোকে যিখন বৰ্ডৰ অফিচিয়েল নটিফিকেশন ওলাব তাতো আপুনি চাব পাৰে প্ৰায় 10 বছৰ ধৰি এই ৱেবছাইটত আসাম হায়াৰ সেকেন্ডাৰী ৰিজাল্টটো পাব্লিছ হৈ আছে লগতে মেট্ৰিকৰ ৰিজাল্টটো পাব্লিছ হয় আপোনালোকে হায়াৰ সেকেন্ডাৰী ৰিজাল্টটো চাবলৈ এই এনে ধৰণৰ এখন লিংক দেখা পাব আসাম AHSEC ৰিজাল্ট বুলি আছে ইয়াত এতিয়া নট ডিক্লেয়াৰ্ড আছে যেতিয়াই ৰিজাল্টটো ডিক্লেয়াৰ হ'ব আৰু আপোনালোকে এই লিংকত ক্লিক কৰিব বা এই ভিডিঅ'ৰ যিসমূহ লিংক দিম আমি সেইসমূহত ক্লিক কৰিব এনে ধৰণৰ এটা ফৰ্ম আপুনি দেখা পাব ইয়াত দেখা পাই আছে আসাম AHSEC ফাইনেল ৰিজাল্ট 2026 বুলি আপোনাৰ ওচৰত আহিছে ইয়াত আপোনাৰ পৰা দুটা ইনফৰমেশন বিচাৰিছে মাত্ৰ দুটা ইনফৰমেশন লাগিব ৰিজাল্টটো চেক কৰিবলৈ বহুকেইজনে আপোনাৰ পৰা বিভিন্ন ধৰণৰ মোবাইলৰ নাম্বাৰ ইমেইল আইডি এইসমূহ বিচাৰিব পাৰে সেইসমূহ ৱেবছাইটত আপুনি নাযাব কিয়নো পাৰ্সোনেল ইনফৰমেশন যতে ততে দিয়াটো ভাল কথা নহয় এতিয়া ইয়াত আপোনালোকে দেখা পাই আছে ৰোল কোডৰ ঠাইত আপোনালোকে 4টা সংখ্যাৰ আপোনাৰ যিটো ৰোল কোড থাকিব সেইটো দিব লাগিব আৰু ৰোল নাম্বাৰৰ ঠাইত 5টা সংখ্যাৰ ৰোল নাম্বাৰ দিব লাগিব মনত ৰাখিব এই দুটা ইনফৰমেশন আপোনালোকৰ এডমিট কাৰ্ডত পাই যাব যেতিয়া আপোনালোকে এই দুটা ইনফৰমেশন ভৰাই এই সাবমিট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এটা ডিসপ্লে দেখা পাই থকা ধৰণৰ এখন পেজ আহিব এই পেজত আপোনালোকে ভালদৰে চালে গম পাব এইখন হল মাৰ্কশিট ইয়াত আপোনাৰ ষ্ট্ৰীমৰ পৰা লৈ সম্পূৰ্ণ তথ্য আপোনাৰ নাম আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ৰোল নাম্বাৰ ৰেগুলাৰ বেটাৰমেন্ট এই ৰেজিষ্ট্ৰেচন ইয়াৰ যিটো সেশন আছে সেই সম্পূৰ্ণ তথ্য আপুনি পাব নিজৰ কলেজ স্কুলৰ নামও পাব লগতে কোনটো সাবজেক্টত কেনে ধৰণে মাৰ্ক পাইছে প্ৰেক্টিকেলৰ যদি সাবজেক্ট আছে প্ৰেক্টিকেলৰ মাৰ্কৰো ডিটেইল থাকিব সম্পূৰ্ণ তথ্য আপুনি মাৰ্কশিটত যিসমূহ ইনফৰমেশন থাকিব লাগে সেই সকলো তথ্য পাব এতিয়া আপুনি যদি অলপ স্ক্ৰল ডাউন কৰে আপোনাৰ যিটো গ্ৰান্ড টোটেল আছে আপুনি কিমান পাইছে এই যিখন নাম্বাৰ আছে ইয়াত দেখা পাইছে আমি এক্সাম্পলৰ কাৰণে এখন মাৰ্কশিট প্ৰস্তুত কৰিছো এনে ধৰণে আপোনালোকে পাৰ্সেন্টেজ ওলাব পাৰে কোনটো ডিভিজন পাইছে আপোনালোকে দেখা পাইছে সেকেন্ড ডিভিজন ইয়াৰ লগত আপোনালোকে এটা কথা মনত ৰাখিব যেতিয়া ৰিজাল্টটো আপুনি চাব তেতিয়া আপুনি সেই ৰিজাল্টখন প্ৰিন্ট কৰি ৰাখি ল'ব কিয়নো পাছলৈ যেতিয়া আপুনি কলেজত এডমিশন কৰিবলৈ যাব লাগিব তেতিয়া হয়তো বৰ্ডৰ ফালৰ পৰা মাৰ্কশিট আহি নাপাব পাৰে আপোনালোকে এই যিসমূহ অফিচিয়েল ৱেবছাইটৰ পৰা ওলোৱা মাৰ্কশিট আছে সেইসমূহ ব্যৱহাৰ কৰি নিজৰ এডমিশনটো সম্পূৰ্ণ কৰিব পাৰিব প্ৰিন্ট কৰিবলৈ অতি সহজে আপোনালোকে A4 সাইজত প্ৰিন্ট কৰিব পাৰিব এটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া ৰিজাল্ট চোৱাৰ আপুনি কি কৰিছে ৰিজাল্টত আপুনি আপোনাৰ ৰোল কোড আৰু ৰোল নাম্বাৰ দিছে সাবমিট কৰিছে প্ৰিন্ট কৰি নিজৰ ৰিজাল্টটো ৰাখিছে ইমান সহজ আছে ৰিজাল্ট চেক কৰাৰ যদি আপোনালোকে এতিয়া আমাৰ এই যিসমূহ ৱেবছাইট আমি ডেসক্ৰিপচনত দিছো তাত যায় এনে ধৰণৰ এটা ইন্টাৰফেস পাব এইটো ইন্টাৰফেসৰ অৰ্থটো কি হ'ল আপুনি যেতিয়া ৰোল কোড আৰু ৰোল নাম্বাৰ ভৰাই সাবমিট কৰি দিব আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব ৰিজাল্ট এনাউন্স হোৱাৰ অলপ সময় আগত আহি আপোনালোকে যদি আমাৰ ৱেবছাইটত নিজৰ ডিটেইলছ ভৰাই সাবমিট বাটনটোত ক্লিক কৰি দিয়ে এনে ধৰণৰ এটা পেজ ওলাব এই পেজত আপুনি চাই থাকিলে হ'ল যেতিয়া ৰিজাল্টটো আহিব নিজে তাত ওলাই পৰিব আপোনালোকে বিভিন্ন ধৰণৰ যিসমূহ ৱেবছাইট থাকে সেইসমূহত গৈ থাকিব নালাগে ইয়াত অতি সহজে অতি সোনকালে টাইম হোৱাৰ লগে লগে আপোনালোকে আপোনাৰ স্ক্ৰিনত ৰিজাল্টটো পাব বাকি যিসমূহ ৱেবছাইট আছে তাত যাব সাৰ্ভাৰ ডাউন হ'ব আকৌ কি হ'ব হেতু কৰাতকৈ আপুনি ৰাতিপুৱা 15-20 মিনিট আগত আমাৰ ৱেবছাইটত যাব আমাৰ ৱেবছাইট যিসমূহ ডেসক্ৰিপচনত দিয়া আছে বা আমাৰ যিটো এন্ড্ৰইড এপৰ লিংকো ডেসক্ৰিপচনত দিয়া আছে একেই প্ৰসেছ আপোনালোকে তাত যাব তাত গৈ নিজৰ ডিটেইলছটো ভৰাই স্ক্ৰিনটো অন কৰি চাই থাকিব যেতিয়া বৰ্ডে ৰিজাল্টটো পাব্লিছ কৰিব আপোনাৰ স্ক্ৰিনত ৰিজাল্টটো নিজে ওলাব আপুনি ক'তো যাব নালাগে একো কৰিব নালাগে অতি সহজে নিজৰ ৰিজাল্ট সকলোতকৈ সৰ্বপ্ৰথমে আপুনি চাব পাৰিব কোনো ধৰণৰ সাৰ্ভাৰৰ প্ৰবলেম নোহোৱাকৈ এতিয়া মই আপোনাক এপৰ বিষয়ে জনাব বিচাৰিছো এপ কিয় কৈ আছো মোবাইলত ৱেবছাইট খোলাটো এটা জটিল কাম আপোনালোকে গুগল প্লে ষ্টৰত গৈ iResults বুলি সাৰ্চ কৰি দিলে এনে ধৰণৰ এটা লোগো থকা এপ আপোনাৰ ওচৰত আহিব দেখা পাই আছে এই যিখন ব্লু কালাৰৰ IR লিখা লোগো থকা এপ আহিব সেইটোকে আপোনালোকে ইনষ্টল কৰিব বহুকেইটা ফেক এপ থাকিব পাৰে আপুনি এই এপটো ইনষ্টল কৰিব এই এপত আপুনি গৈ একেই ধৰণৰ যিসমূহ ইনফৰমেশন মই কৈছো ৰোল কোড ৰোল নাম্বাৰ ভৰাই চাই থাকিব আপোনাৰ ৰিজাল্ট অতি সহজে আহিব আপোনালোকে যতে ততে গৈ বিভিন্ন লিংক চোৱাৰ কোনো প্ৰয়োজন নাই ষ্ট্ৰেট ফৰৱাৰ্ড ৰিজাল্ট চোৱা প্ৰসেছ সিম্পল আছে আপোনাক বৰ্ডে আমাৰ নিচিনা অফিচিয়েল ৱেবছাইটসমূহ দিছে আপুনি সেই ৱেবছাইটসমূহ ব্যৱহাৰ কৰক বাকি যিসমূহ ৱেবছাইট দিয়া আছে যতে ততে গৈ নিজৰ সময় নষ্ট নকৰিব এইটোই আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া ৰিজাল্ট চোৱাৰ যদি আপোনাক কোনো ধৰণৰ কোৱেশ্চন আছে এই ৰিজাল্ট চোৱা সম্পৰ্কে এই ভিডিঅ'ৰ কমেন্ট
কমেণ্ট ছেকশ্যনত উল্লেখ কৰক আমি ডেফিনেটলি আপোনাক এনচাৰ দিম যদি এনে ধৰণৰ ফিউচাৰ আপডেট পাব বিচাৰে তেন্তে এই ভিডিঅ'টোক আপুনি লাইক কৰিব পাৰে এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব পাৰে আৰু যিসকল প্ৰাৰ্থীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু অহাকালিৰ ৰিজাল্টৰ বাবে অপেক্ষা কৰি আছে তেওঁলোকক মই শুভকামনা দিছোঁ তেওঁলোকৰ ৰিজাল্ট ভাল হওক সেইটোৱে কামনা কৰি এই ভিডিঅ'টো মই সমাপ্ত কৰিলোঁ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ